আছে ছহেজাৰ চাৰিশ পঁয়ষষ্ঠি গৰাকী পদপথৰ ব্যৱসায়ীক সংস্থাপিত কৰিব প্ৰশাসনে। ইয়াৰ বাবে একাশীটা ষ্ট্ৰীট ভেণ্ডৰ স্থান নিৰ্ধাৰণ কৰিছে প্ৰশাসনে। এই একাশীটা স্থানত সংস্থাপিত কৰা হ'ব ছহেজাৰ চাৰিশ পঁয়ষষ্ঠি গৰাকী পদপথৰ ব্যৱসায়ীক। পৌৰ নিগমে শপতনামা যোগে গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰিলে এই তথ্য। ষ্ট্ৰীট ভেণ্ডৰসকলে লাভ কৰিব প্ৰধানমন্ত্ৰী সেৱা নিধিৰ ঋণ। পৰ্যায়ক্ৰমে সংস্থাপন কৰা হ'ব পদপথৰ ব্যৱসায়ীসকলক। টাউন ভেণ্ডৰ সমিতিয়ে তদাৰক কৰিব সংস্থাপন ব্যৱস্থাৰ। ষ্ট্ৰীট ভেণ্ডৰসকলে সংস্থাপনৰ আবেদনেৰে ন্যায়ালয়ত কৰিছিল দুখনকৈ পি আই এল। বিগত আঠৰ পৰা দহ বছৰে এই গোচৰসমূহৰ শুনানি অব্যাহত আছিল।